নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰয়োজনীয় বা বাতৰি শীৰ্ষক ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম। বন্ধু বান্ধৱীসকল যোৱা বৰ্ষত আমাৰ দেশত সম্পূৰ্ণ হোৱা বিশ্ববাসীক স্তম্ভিত কৰি তোলা ষ্টেচু অৱ ইউনিটিৰ বিষয়ে চাগে সকলোৱে জানে। এই ষ্টেচু অৱ ইউনিটিক লৈ বহুতৰ খঙো উঠে আৰু বহুতে গৰ্বও কৰে নহয় জানো, কিয়নো বিশ্বৰ সৰ্বোচ্চ প্ৰতিমূৰ্তিটো ভাৰতত আছে বুলি গৰ্ব কৰাৰ বিপৰীতে অধিক সংখ্যক দৰিদ্ৰ জনতা আৰু অধিক সমস্যাই কোঙা কৰা এখন দেশত কোটি কোটি টকা ব্যয়েৰে এনে মূৰ্তি বনোৱা সন্দৰ্ভত খুব উজৰা মানুহ থকাটোত একো আচৰিত হ'ব লগা নাই। আজি যুগুত কৰি অনা ভিডিঅ'টো চাই বা কথাবোৰ জানি আপোনালোকৰ খং নে গৰ্ব হয় আমাক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। হয়, ষ্টেচু অৱ ইউনিটিৰ পাছত এইবাৰ আহিছে ষ্টেচু অৱ বিলিফ। আপোনালোকে চাগে ভাবিছে ষ্টেচু অৱ বিলিফ কি? হয়তো অধিকাংশই থাম্বনেইলটো চাই অনুমান কৰিছে বা বহুতেই ইতিমধ্যে জ্ঞাত। ষ্টেচু অৱ বিলিফ কি, ক'ত আছে, কোনে কেতিয়াৰ পৰা কেনেকৈ বনাইছে, সকলোবোৰ কথা জানিবলৈ ভিডিঅ'টো শেষলৈকে চাওক আৰু ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব। এইখিনিতে এটা অনুৰোধ, যিসকলে আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই সেইসকলে ছাবস্ক্ৰাইব বুটাম আৰু বেল আইকনটো প্ৰেছ কৰি আমাক উৎসাহিত কৰক যাতে আৰু ন তথ্য আপোনালোকৰ বাবে যুগুত কৰিব পাৰোঁ। ষ্টেচু অৱ বিলিফ কি? এটা মূৰ্তি, শিৱ তথা মহাদেৱৰ এটা সুউচ্চ প্ৰতিমূৰ্তি, যাক নামাকৰণ কৰা হৈছে ষ্টেচু অৱ বিলিফ নামেৰে। ভাৰতীয় ব্যৱসায়ী, উদ্যোগপতি, বিনিয়োগকাৰী তথা মিৰাজ গ্ৰুপৰ অধ্যক্ষ মদন পালিৱাল, যাৰ স্থায়ী ঠিকনা গণেশ টেকৰি, নাথদ্বাৰা, ৰাজস্থান, তেওঁৰ সপোন আছিল এনে এটা বৃহৎ প্ৰজেক্ট নিজৰ জন্মঠাইত কৰাৰ। আহকচোন ষ্টেচু অৱ বিলিফৰ প্ৰজেক্ট ষ্টাৰ্ট হোৱাৰ আগতেই মিৰাজ গ্ৰুপৰ অধ্যক্ষ মদন পালিৱাল ডাঙৰীয়াই কি মন্তব্য কৰিছিল এবাৰ চাই লওঁ। मेरी सोच ये रही कि जहाँ मैं जन्मा भले यहाँ कुछ भी नहीं, मगर उसको इस मुकाम पे वर्ल्ड मैप पे कैसे ला दें चीज। इसके लिए कि आने वाले 3-4 सालों में नाथद्वारा रियल में ही वर्ल्ड मैप पे होगा, जब 351 फीट की शिव प्रतिमा यहाँ बन जाएगी। এতিয়া নিশ্চয় জানিছে প্ৰতিমূৰ্তিটো ক'ত নিৰ্মাণ হৈ আছে। গণেশ টেকৰি, ৰাজস্থানৰ নাথদ্বাৰত মিৰাজ গ্ৰুপৰ তত্বাৱধানত ৰাজস্থানৰ প্ৰসিদ্ধ শ্ৰীনাথ মন্দিৰৰ সমীপত। 2012 চনতে প্ৰজেক্টটো লঞ্চ হৈছিল যদিও 2013 চনৰ 17 এপ্ৰিলৰ পৰাহে নিৰ্মাণ কাৰ্যৰ আৰম্ভ হয়। এইবাৰ চাই লওঁ আহক কিদৰে প্ৰজেক্টটো ডিজাইন কৰা হৈছিল। প্ৰায় 750 জন শ্ৰমিকৰ দ্বাৰা 16 একৰ মাটিক সামৰি এই প্ৰকল্পটোৰ কাম চলি আছে। তথ্যমতে 2500ৰ পৰা 3000 টন বিশুদ্ধ ষ্টীল, উচ্চ ক্ষমতাসম্পন্ন তাম আৰু জিংকৰ লগতে অন্যান্য ন কাৰিকৰী কৌশল প্ৰয়োগ কৰি নিৰ্মাণ কৰা হৈছে বিশ্বৰ সৰ্বোচ্চ শিৱৰ প্ৰতিমূৰ্তি ভাগ। মূৰ্তিটো ইমান মজবুতকৈ নিৰ্মাণ কৰা হৈছে যে ঘণ্টাত 250 কিলোমিটাৰ বেগত অহা বতাহেও ইয়াক একো ক্ষতি কৰিব নোৱাৰে। 351 ফুট ওখ এই প্ৰতিমূৰ্তি ভাগৰ ভেটিটোৰ উচ্চতা 110 ফুট, প্ৰতিমূৰ্তিটোৰ কান্ধলৈ উচ্চতা 260 ফুট, মূৰ্তিটোৰ সৈতে সংলগ্ন ত্ৰিশূলডালৰ উচ্চতা হৈছে 315 ফুট। দৰ্শনাৰ্থীৰ তথা পৰ্যটকৰ সুবিধা হোৱাকৈ 20 ফুট, 110 ফুট, 270 ফুট উচ্চতাত তিনিটা ঠাইত তিনিটা ভিজিটাৰ্ছ গেলাৰী নিৰ্মাণ কৰিছে আৰু উঠা নমাৰ বাবে লিফ্টৰ ব্যৱস্থা কৰা হৈছে। এই প্ৰকল্পটোত সৰ্বমুঠ 4টা লিফ্ট আৰু 3টা চিৰিৰ ব্যৱস্থা কৰা হৈছে। এই সুউচ্চ প্ৰতিমূৰ্তি ভাগৰ সন্মুখতে 40 ফুট ডাঙৰ এটা নন্দীৰ মূৰ্তিও তৈয়াৰ কৰা হৈছে। এই প্ৰকল্পটোৰ ভিতৰত থাকিব মনোৰঞ্জনৰ বাবে আৰু কেতবোৰ অন্যান্য সা সুবিধা, যেনে মিউজিকেল ফাউণ্টেইন, ফুড কোৰ্ট, স্মৃতিগ্ৰন্থ বা অন্য কিতাপৰ দোকান, যোগ আৰু ধ্যানৰ কাৰণে সুকীয়া ভৱন, বৃহৎ ৰংগমঞ্চ, অধিক সংখ্যক গাড়ী একেলগে ৰাখিব পৰা ঠাই। প্ৰথম অৱস্থাত প্ৰকল্পটোৰ বাবে 175 কোটি টকা ধাৰ্য কৰা হৈছিল যদিও পিছলৈ এই পৰিমাণ বৃদ্ধি কৰা হ'ল। দৰ্শনাৰ্থীৰ বাবে মুকলি নকৰাৰ পূৰ্বেই এই প্ৰকল্পটোৱে ভালেমান সৰু বৰ সন্মান বুটলিবলৈ সক্ষম হৈছে। তাৰে ভিতৰত 2018 চনত 40 ফুট নন্দীৰ মূৰ্তিৰ বাবে আউটষ্টেণ্ডিং ষ্ট্ৰাকচাৰ এৱাৰ্ড 2018 সন্মান লাভ কৰিবলৈ সক্ষম হৈছিল। 99% কাম সম্পূৰ্ণ হৈ উঠা এই মূৰ্তি তথা প্ৰকল্পটো সম্পূৰ্ণৰূপে অতি সোনকালে ৰাইজৰ বাবে মুকলি কৰি দিয়াৰ কথা। আমি আপোনালোকক জনাওঁ যে এই শিৱৰ মূৰ্তিটো বিশ্বৰ ভিতৰতে শিৱ মূৰ্তি হিচাপে প্ৰথম আৰু আন মূৰ্তিসমূহৰ মাজত চতুৰ্থ ওখ মূৰ্তি হিচাপে চিহ্নিত হৈছে।
ষ্টেচু অফ বিলিফ হিচাপে উৎসৰ্গিত মূৰ্তিটো ইমানেই ডাঙৰ হৈছে যে নাথদ্বাৰৰ পৰা 20 কিলোমিটাৰ নিলগৰ কনকৰলি ফ্লাইঅভাৰৰ পৰাও ইয়াক দেখা যায়। বন্ধু বান্ধৱীসকল, ষ্টেচু অফ বিলিফ সম্পৰ্কে ইমানেই। এতিয়া চাওক বিশ্বৰ প্ৰথম 5টা সুউচ্চ প্ৰতিমূৰ্তি আৰু প্ৰথম 5টা শিৱৰ মূৰ্তিৰ তালিকা।